ইংলিছ মিডিয়াম ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে উড়ান বেটছৰ ইংলিছ মিডিয়ামৰ জেনেৰেল সায়েন্সৰ প্ৰথমটো ক্লাছলে সকলো চাগে পঢ়ি শুনি ভালদৰে পুৰা এনজয় কৰি আছা নতুন এটা ধৰি লোৱা ক্লাছ 10 পালা তোমালোকে নতুন এটা জোছ নতুন কিছুমান ষ্ট্ৰেটেজিৰে তোমালোকে ষ্টাৰ্টিং কৰিবৰ কাৰণে ৰখি আছা তোমালোকৰ হাতত এতিয়াও ধৰি লোৱা 8টা মাহ ভালদৰে আছে 8 মাহ 7 মাহ আছে আমাৰ এতিয়া বৰ্তমান মে পৰিব আৰু 2 দিন 3 দিন পিছত মে জুন জুলাই আগষ্ট সেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিসেম্বৰ আমাৰ হাতত 8 মাহ আছে নিজকে এনেকুৱা ধৰণে ট্ৰেইন কৰাৰ কাৰণে নিজকে এনেকুৱা ধৰণে এনেকুৱা কাবিল বনোৱাৰ কাৰণে য'ত তোমালোকে বহুত ভাল স্কোৰ কৰিব পাৰা আজিৰ এই প্ৰথম ক্লাছটো ইংলিছ মিডিয়ামৰ প্ৰথম ক্লাছটো ইউটিউবতো লাইভ হৈ আছে এপতো আছে ওকে তো কোন ক'ত চাই আছা মোক জনোৱা এপৰ খিনিটো মই চিনি পোৱা হৈছো বাৰু এটা ক্লাছ আমাৰ এপত ইতিমধ্যে গ'ল তো আৰু ইউটিউবত কোন আছা ইউটিউবত কোন আছা এবাৰ জনোৱা ইউটিউবত কোন আছা তাৰ মই ক্লাছ 9 তো তোমাৰ কামটো ইয়াতে নাই ভাই তথাপিও তুমি চাব পাৰা অলপ যদি বুজি পোৱাৰ কাৰণে চোৱা তেতিয়ালে চাব পাৰা কিন্তু ক্লাছ 9 কেমিক্যাল ৰিঅ্যাকশন যেটো বেসিকৰ পৰা বুজাম তো চাব পাৰা ঠিক আছে গুড ইভিনিং স্ট্ৰেটেজি আজিৰ ভিডিওটো ম্যাক্সিমাম স্ট্ৰেটেজি ডিসকাশন হ'ব যেটো তোমালোকে জানাই যে প্ৰথম ক্লাছটোত সদায় আমি কেনেকুৱা ধৰণে সাবজেক্ট এটা পঢ়িব লাগে কেনেকুৱা এপ্ৰোচত সাবজেক্টটো পঢ়িব লাগে লগতে আমি আজি কি পঢ়াম সেম আপোনাক সেম দেখা নাই এটো কেনেকুৱা কথা যে নহক বাৰু মই স্যাৰ মই উড়ান বেটছটো জয়েন কৰিব পাৰিম নে নিশ্চয় কৰিব পাৰিবা পিডব্লিউ এপটো প্ৰথমতে ডাউনলোড কৰি লোৱা তাত নিজৰ মোবাইল নম্বৰেৰে লগইন কৰা ওটিপি দিয়া তাৰ পিছত তুমি তাতে কি পাবা তাৰে তুমি ক্লাছ 10 বা 9 যদি থাকে 9 ৰ কাৰণে নিফ 10 ৰ কাৰণে উড়ান আসাম 2027 আছে ওকে স্যাৰ স্পিক লাউডলি লাহে তোমালোকৰ জোজ বিলাক দেখা পালে মোৰ লাউড স্পিক হ'ব মোৰ লাউড হ'ব হয়নে নাই ৰিমিয়ে কৈছে বেলেগত যাও বল ইয়াতে এতিয়া মাস্টাৰ আহিল মাস্টাৰে বহুত হাল্লা কৰি আছে কথা পাতিব নোৱাৰি সব বেলেগত গুছি যাম আমি তো যে নহক বাৰু তো আমাৰ যেহেতু আজি প্ৰথম ক্লাছ আমি প্ৰথমতে আলোচনা কৰিম যে মই তোমালোকক এই বেটছটোত কেনেকুৱা ধৰণে পঢ়াম কি পঢ়াম ঠিক আছে মই তোমালোকক পঢ়াম জেনাৰেল সায়েন্স তো জেনাৰেল সায়েন্সৰ যিকোনো এটা বস্তু মনত ৰাখিবা যেতিয়া আমি বেসিকৰ পৰা স্টাৰ্ট কৰো মই বাৰে এপত যেহেতু এটা ক্লাছ লৈছো অসমীয়া মিডিয়ামৰ ক্লাছটোত মই একদম কও যে একদম এটা বস্তু তুমি যেতিয়া সদায় গণনা 1 ৰ পৰা আৰম্ভ হয় 1 2 3 4 5 ... এনেকে যিমান তুমি কোৱা বলে ইপিনে মই স্যাৰ 100 কলো স্যাৰ ... মই ইপিনে 1 লাখ কলো ঠিক আছে তো প্ৰথমতে আৰম্ভণি 1 ৰ পৰা হ'ব তো ফাৰ্স্ট কথা মনত ৰাখিবা আমি বেসিকৰ পৰা যাম মাজতে মোৰ যোনটো অসমীয়া মিডিয়ামৰ ক্লাছ আছিল তাতে ষ্টুডেন্ট কিছুমানে কৈছিলে যে স্যাৰ আপুনি বেসিকৰ পৰা যাম বুলি কৈছিল তো বেসিকৰ পৰা স্যাৰ যোৱা নাই কিন্তু এটা কথা তোমালোকে মনত ৰাখা যিখিনি বেসিক তোমালোকক লাগে সেই বেসিক খিনিৰ পৰাহে মই যাম কিন্তু যিখিনি বেসিক তোমালোকে ক্লাছ 6 7 8 ত শিকিব লাগিছিল সেইখিনিৰ পৰা যাব লাগিলে ইয়াতে কোৰ্সটো খতম নহয় তাৰ পিছত মই এটা ৰিপ্লাই দিলো যে ইমানখিনি বেসিকৰ পৰা গলে টাইম নাথাকিব আমাৰ হাতত তো তেতিয়া সেই ষ্টুডেন্টজনে বা ষ্টুডেন্টজনীয়ে কলে যে স্যাৰ ইমানো সময় নালাগে তো মই হিদিনা এটা বস্তু মানে গম পালো যে তোমালোকৰ মাজত কি হৈ থাকে বেসিক ক্লিয়াৰ নাথাকে সো সেই কাৰণে মই তোমালোকৰ কাৰণে আকৌ বেসিক্সৰ পৰা যোৱাৰ কাৰণে চেষ্টা চলাম যে বেসিক্সৰ পৰা যাতে মই এটা এনেকুৱা তোমালোকক লেভেলত লৈ যাব পাৰো য'ত তোমালোকে 0 ৰ পৰা আৰম্ভ নহয় কিয় আৰে ভুল হল দিয়া মোৰ হল 0 ৰ পৰা আৰম্ভনি কৰি দিলো কিন্তু 0 ৰ পৰা আৰম্ভনি কৰিলে কি হয় মই হেতু কথা কৈ আছো মই কিয় 1 ৰ পৰা ধৰিলো কাৰণ এইখিনি এই 0 টো বা এই বস্তুখিনি এই বেসিকখিনি তোমালোকৰ থাকিব লাগে ঠিক আছে থাকিব লাগে তথাপিও মই যিখিনি ৰিলেভেন্ট হয় সেই বস্তুখিনি মই তোমালোকক শিকাম বুলি মই তোমালোকক কৈছিলো আৰু মই সেই মতে তোমালোকক শিকাই যাম সেই ৰিলেভেন্ট বস্তুখিনি অসমীয়া মিডিয়ামতে হওক বা ইংলিশ মিডিয়ামতে হওক এইখিনি ক্লিয়াৰ কৰি দিলো প্ৰথমতে সেকেন্ড কথা নোট মেকিং কেনেকুৱা ধৰণে হ'ব
ক্লাছটোৰ কেনেকুৱা ষ্ট্ৰাকচাৰ হ'ব ক্লাছৰ কেনেকুৱা ষ্ট্ৰাকচাৰ হ'ব ধৰি লোৱা নোট মেকিংৰ ক্ষেত্ৰত যদি মই তোমালোকক কওঁ যে মই সদায় এটা যদি চেপ্টাৰ পঢ়াও মই লেসন 1 আৰু এতিয়া বৰ্তমান তোমালোকৰ যেহেতু কোৰ্সটো জাস্ট আৰম্ভ হৈছে তো মই ইয়াতে দুটা লেসন 1 আৰু 2 ৰ কাৰণে তোমালোকক কেমিক্যাল ৰিঅ্যাকশনত অকল নো ডিপিপি এইটো বিতিয়া বহুতে হাল্লা কৰিব স্যাৰ আমাক ডিপিপি লাগে কিন্তু লেসন 3 4 যদি তিনিটা থাকে বা চাৰিটা থাকে তাতে তোমালোকে 20 এমসিকিউ এনেকুৱা পাবা যেকিটা আহি আছে আৰু যেকিটা আহাৰ ফুল চান্স তোমালোকে হয়তো আগন্তুক এক্সামত থাকিব লগতে অল টেক্সচুৱেল কুৱেশ্যনৰ তোমালোকে অল টেক্সচুৱেল কুৱেশ্যন যিখিনি তোমালোকৰ টেক্সট আছে মই কালিও কৈছিলো যে মই টেক্সচুৱেল কুৱেশ্যন বিলাক নিজে বনাই আছো এতিয়া তো অল টেক্সচুৱেল কুৱেশ্যন বিলাকৰ তোমালোকে আনসাৰ পাবা প্ৰথমতে খালি তোমালোকে মুখ ডিস্টার্ব নকৰিবা মই যেতিয়া ক্লাছত স্যার প্লিজ এক্সপ্লেইন ইন ইংলিশ হাইনা বড়ো এই বস্তুখিনি শিকি লোৱা মই একাডেমিক বস্তুখিনি ইংলিশতে বুজাম ঠিক আছে all textual questions you will get the answers of all textual questions ঠিক আছে যিমান টেক্সচুৱেল কুৱেশ্যন আছে সকলোৰে এনসাৰ খিনি তুমি পাবা ঠিক আছে ओके तो उसके बाद देखो আৰু আমি পাম কি তোমালোকে যে কোৱা যে আমাৰ এটা টেক্সচুৱেল কুৱেশ্যনৰ ওপৰত আৰু এটা বস্তু থাকে সিবিকিউ কম্পিটেন্সি বেসড কুৱেশ্যন তো কম্পিটেন্সি বেসড কুৱেশ্যন তোমালোকে পাৰ চেপ্টাৰত 5টা পাবা 5 number of competency based question you will get after completion of a lecture or after completion of a chapter ঠিক আছে তাৰ পিছত তোমালোকে আকৌ কি পাবা activity all the activities that are present in your SCRT textbook activities বিলাক explanation পাবা activities বিলাকৰ explanation পাবা but এইটো হ'ব after completing a chapter ঠিক আছে এটা চেপ্টাৰ কমপ্লিট হোৱাৰ পিছত তোমালোকে এক্টিভিটিজ খিনিও পাবা তাৰ পিছত পাবা তোমালোকে শৰ্ট নোটস what is short notes or what are the short notes means we will cover the whole chapter within 2 or 3 pages don't cross your limit okay কোনে লিমিট ক্রস কৰিলে लिमिट क्रॉस कर लिया की हो सर कहाँ पर मिलेगा ये सब मिलेगा आफ्टर कंप्लीशन ऑफ ए चैप्टर CBQs एक्टिविटीज एक्सप्लेनेशन शॉर्ट नोट्स यू विल all these things you will get after completion of a chapter okay सर इनसाइड क्वेश्चंस पामने नोट्स बनाबो नालागे नेकी नोट्स बनाबो yes now नोट्सर ओपरत कथाखिनि আহিল now notes তোমালোকে কেনেকে বনাব পাৰা how can you make an effective set of notes প্ৰথমতে মই তোমালোকে মোৰ লেকচাৰ চালা লেকচাৰত মই খুব বেছি 2 to 5 টপিক হাইয়েস্ট 5টা টপিক একেলগে পঢ়াও বা 5টা টপিক পঢ়াও তাৰে পৰা মই তোমালোকক যিখিনি লাগে নোটস ক্লাস নোটস সেইখিনি দিওৱে মই তোমালোকক ক্লাস নোটস মই তোমালোকক সেইখিনি দিওৱে জাস্ট স্লাইড বিলাকত যিখিনি থাকে তাৰ পিছত ক্লাছত প্ৰ্যাকটিস কৰা হ'ব প্ৰ্যাকটিস কৰোৱা হ'ব প্লাস টেক্সচুৱেল কুৱেশ্যনছ আছে প্লাস হোমৱৰ্কত তোমালোকক যিবিলাক ইনসাইড কুৱেশ্যনছ দিয়া যাব সেই বস্তুখিনি হোমৱৰ্কত দিয়া যাব তো ঠিক আছে ओके ठीक আছে তো बस সেইখিনি এন্ড প্ৰথম তোমালোকক মই কওঁ যে লেসন যেতিয়া আমাৰ কি কৰিম আমি ক্লাস কৰিম তো ক্লাছত সদায় প্ৰথমৰ 3টা ক্লাস তোমালোকে চাই লবা কিয় চাব লাগে প্ৰথমৰ 3টা ক্লাছত তোমালোকৰ ফাউন্ডেশন বিল্ডিংত গুছি যায়
এইটো কি স্যাৰ এইটো কি তো সেই কাৰণে ফাউন্ডেশন বিল্ডিংত যেহেতু গুছি যায় তো সকলোৰে ডাউট বিলাকৰ এদিনা আৰু এজনে কৈছে যে ডাউট বিলাকৰ এনসাৰ নকৰে এতিয়া চোৱা মই যদি তোমাক আজি কেমিক্যাল ৰিঅ্যাকশন পঢ়াই আছো মই যদি তোমাক আজি কেমিক্যাল ৰিঅ্যাকশন পঢ়াই আছো মই পঢ়াম হোৱাট ইজ এ কেমিক্যাল ৰিঅ্যাকশন মই পঢ়াম হোৱাট ইজ এ কেমিক্যাল ৰিঅ্যাকশন অর আজি মই নপঢ়াও আজি মই টাইপস কিন্তু নপঢ়াও আজি মই টাইপস নপঢ়াও তো এনিথিং or any question related to types of chemical reaction I will not gonna answer this কিয় answer নিদিও তাৰে দুটা কথা আছে প্ৰথম কথাটো মই তোমাক যদি টাইপৰ কথা তোমালোকক যদি মই টাইপসৰ কথা এক্সপ্লেইন কৰিব যাও তেতিয়া হলে ৰিপিট নিশ্চয়কৈ কৰিম মৃগাংক তো তাৰ পিছত মই যেতিয়া তোমালোকক টাইপস কৰাম টাইপস কৰালে লগে লগে মই টাইপসত গুছি যাব লাগিব যে কম্বিনেশন ডিকম্পোজিশন এইবিলাকত গুছি যাব লাগিব ডিসপ্লেসমেন্ট ৰিঅ্যাকশন এইবিলাক ডাবল ডিসপ্লেসমেন্ট তো তাৰ পিছত যেতিয়া কিছুমান ষ্টুডেন্ট থাকিব যে ক'ব যে সাৰে লগে লগে জপিয়াই আমি গমেই নাপাও টাইপ কেনেকৈ নিৰ্ধাৰণ কৰা হয় হাউ টু ডিটাৰমাইন দ্য টাইপস অফ ৰিঅ্যাকশন হাউ টু ডিটাৰমাইন দিস ইজ সাবস্টিটিউশন ৰিঅ্যাকশন দিস ইজ কম্বিনেশন ৰিঅ্যাকশন কেনেকৈ ডিটাৰমাইন কৰিম আমি তো আমি যেহেতু প্ৰথমতে বেসিক খিনি আমি নাজানো তো সেই কাৰণে কেমিক্যাল ৰিঅ্যাকশন পঢ়াম আজি মই পঢ়াম তোমালোকক ৰিঅ্যাক্টেন্ট কি হোৱাট ইজ ৰিঅ্যাক্টেন্ট মই আজি তোমালোকক পঢ়াম প্ৰডাক্ট কি হোৱাট ইজ প্ৰডাক্ট মই আজি তোমালোকক পঢ়াম ল অফ কনজারভেশন অফ মাস এন্ড মই আজি তোমালোকক পঢ়াম এই তিনিটা টপিক ল অফ কনজারভেশন অফ মাস পঢ়াই ব্যালেন্স করা শিকাম যে হাউ টু ব্যালেন্স এ কেমিক্যাল রিঅ্যাকশন how to balance a chemical equation sorry not reaction how to balance a chemical equation then we will study about skeletal equations skeletal chemical equation then word equation ami porim word equation what is word equation to ei gutei bostu bilak bhaldore buji loi ami next chapter ot move korim mane next chapter moi ki korim next chapter ot ba next lesson ami start korim okay এতিয়াৰ পৰা ডাউট ওকে ক্লিয়ার আছে সব mass neither be created nor be destroyed this is the fundamental of law of conservation of mass যে mass nor be created neither be destroyed এইবিলাক আমি আলোচনা কৰিম তাৰ আপোনাৰ ফেসটোৰ ব্লাৰ আহিছে এতিয়াও ব্লাৰ আহি আছে নেকি তার ব্যালেন্সিং কমপ্লেক্স নে ইজি যদি তুমি পুরা একদম স্টার্ট কৰি যোৱা বেসিকৰ পৰা দেন ব্যালেন্সিং ইজ very much easy topics to be covered changes in matter and its type so what are those two types of changes that happens in matter okay এই বস্তুখিনি আমি পঢ়িম changes in matter first then observation of a chemical reaction how to observe a chemical reaction what are those factors relying on which we can say that there is a chemical reaction okay so chemical equations what is chemical equation okay law of conservation of mass mo kolwe law of conservation of mass porim and balance chemical equation porim balance chemical equation so balance chemical equation what is a balance chemical equation okay so ajir karone amar এইখিনিয়ে ঠিক আছে ওকে তো নেক্সট ওয়াজ চেঞ্জেস ইন ম্যাটার তো আমি জানো as we learned in class 9 we know that matter is something that has mass and occupies space anything that has mass and occupies space is called matter তাৰ মই আহিছো ওকে ওয়েলকাম ঠিক আছে তো we need report button udipto why we need report button so matter has etu monot poril je matter has mass and occupies space okay ইয়ালৈকে ঠিক আছে so now আমি পাইছিলো যে চেঞ্জ হয় মেটাৰৰ মেটাৰ কেনেকুৱা ধৰণে চেঞ্জ হয় মেটাৰ কেনেকুৱা ধৰণে চেঞ্জ হয় তো মেটাৰ
মেটাৰ কেনেকুৱা ধৰণে চেঞ্জ হয় মেটাৰ চেঞ্জেছ in two way or we can say that এখানে লিখি যাবা we can say that by following two ways the matter changes. Okay, so what are those two ways? What are those two ways? What are those two ways? Life to blur hoye ase niki? Blur hoye ase niki life to? Blur hoye ase niki? Nai hua to blur. Okay, so thik ase. So matter eta change hoar karone matter eta change hoar karone there is two way. So how we can explain matter keneke change hoy? Ami jodi kau je change in matter, change in matter keneke hoy? Kenekua dhoroner change hobo pare? So those changes jibilak changes related to shape, size, etc. are called physical changes. Are called physical changes. Are called physical changes. Okay. Okay, physical changes. So what is physical change? What is physical change? Changes related to shape, size, and size, etc. are called physical changes. And now, what is chemical change? Those changes related to composition, molecular arrangement, are called as chemical changes. Are called as chemical changes. Okay, clear? Are called as chemical changes. So changes amar dui dhoroner hoy. Okay, all of change amar dui dhoroner hoy. One is physical change and the other is chemical change. Etia moi jodi tumalokok ko je mur hatot ase etugura kagoj. Mur hatot ase etugura kagoj. To kagoj tukura moi ki korilu? Kagoj tukura moi ki korilu? এই টুকুৰা কাগজক মই এনেকে ফালি দিলো, ফালি দিয়াৰ পিছত মোৰ তাতে দুটা টুকুৰা থাকিল, এটা এইটো okay. So there is no change in chemical composition or the molecular arrangement of this paper, no change. So this is called physical change. Why? Because the shape and size has reduced. Size agote dangor asil, size decreased. Okay, aru amar ki hol, amar iyate size beleg hol, shape olop beleg hoi gol. Shape loge loge agote jodi enekua asil, shape tu dia dighol hoi gol. Okay, change etia ki hoi gol, horu hoi gol. Kintu ei kagoj tukura jodi now eitu jodi moi eta lighteror sahoyot jolai diu, এইটো যদি মই এতিয়া এটা লাইটাৰৰ সহায়ত জ্বলাই দিও, দেন ইয়াৰ পৰা কি ওলাব? ইয়াৰ পৰা এছ আহিব। যদি মই এতিয়া তোমালোকক কওঁ যে পেপাৰ এটা পেপাৰ আমি দুই ধৰণৰ চেঞ্জ চাম। এটা পেপাৰ আমি প্ৰথমতে কি কৰিলো?
কাট লগালো পেপাৰটোত, cut into 2 pieces, okay, and burnt, okay. So cut into 2 pieces, this is physical sense, eta paperore physical sense, etu physical sense. And now the chemical sense, যদি আমি তাক জ্বলাই দিও, যদি আমি তাক বার্ন কৰি দিও, যদি আমি তাক জ্বলাই দিও, যদি আমি তাক বার্ন কৰি দিও, তেতিয়া হলে this is the chemical sense, this is the chemical sense, okay, this is the chemical sense. ठीक है, clear, clear. Vote for हिंदी explanation, okay. Now हिंदी में देखो, एक टुकड़ा तुम कागज का लो, ओके, एक टुकड़ा कागज का तुमने ले लिया, उसके बाद क्या हो गया, तुमने उसको काट दिया बीच में से एकदम उसको ऐसे काट दिया, ओके. तो काटने के बाद हमें दो टुकड़े मिलेंगे, एक टुकड़ा ये और दूसरा टुकड़ा ये. तो इसके लिए इसमें क्या क्या चेंज हुआ, साइज चेंज हुआ, साइज रिड्यूस्ड हो गया, साइज रिड्यूस्ड हो गया. तो पहले तो बहुत बड़ा था, अभी छोटा हो गया. और लेकिन वो हो गया फिजिकल सेंस, अगर दो पीसेस में कट कर दिया तो वो हो गया फिजिकल सेंस, ओके. तो फिजिकल सेंस हो गया वो जिसको दो टुकड़ों में हमने काट दिया. इसके बाद तुम देखो, अगर उस कागज के टुकड़े को हमने जला दिया, जलाने के बाद तुम देखो एक चेंज होगा. चेंज क्या होगा, जलाने के बाद क्या प्रोडक्ट निकलेगा, एस, ओके, यानी कि क्या निकलेगा, राख जो बोलते हैं ना, एस. तो एस निकलने के बाद वो हो गया केमिकल सेंस. तो केमिकल सेंस और फिजिकल सेंस में हमने क्या देखा, हमने देखा कि फिजिकल सेंस को रिवर्स भी किया जा सकता है. फिजिकल सेंस कैन बी रिवर्स्ड, कुछ चीजों में नहीं होता है, लेकिन मैक्सिमम चीजों में कैन बी रिवर्स्ड इन मैक्सिमम केस, ओके, इन मैक्सिमम केस. तो तुम अब बोलोगे कि सर हमने तो कागज को दो टुकड़ों में बांट दिया, तो कैसे हम लोग रिवर्स कर सकते हैं. लेकिन देखो, इसके अंदर हमने अगर व्हाइट टेप वगैरह जो मिलता है, सेलो टेप, वो अगर लगा दिया तो क्या होगा. आई सर यू कांट अंडरस्टैंड हिंदी, यू कांट अंडरस्टैंड हिंदी, यू कांट अंडरस्टैंड इंग्लिश, असमीज तो आप लोगों को आता ही नहीं, तो मैं अब हिब्रू में समझाऊं क्या. देखो, लेकिन केमिकल चेंजेस आर मेयरली रिवर्सिबल और irreversible or mostly irreversible. उसको रिवर्स नहीं किया जा सकता, क्योंकि इसमें क्या हो गया, तुम राख से फिर से कागज नहीं निकाल सकते. लेकिन यहां से तुम लोग क्या कर सकते हो, यहां से एक सेलो टेप की मदद से तुम लोग दो टुकड़ा जो हमको मिला कागज का, उस दो टुकड़े को जोड़ भी सकते हो. या फिलहाल देखने में तो बुरा दिखेगा, लेकिन तुम पहले का वो साइज एंड शेप वगैरह रीगेन कर सकते हो. बट अगर बर्न कर दिया हमने, पेपर को जला दिया, उसके बाद हमको मिल गया एस, तो एस के मदद से हम लोग फिर से पेपर नहीं निकाल सकते. तो समझ में आ गया, ओके, ठीक है. मेल्टिंग ऑफ आइस, ओके. मेल्टिंग ऑफ आइसर ওপৰত আমি এতিয়া কম যে মেল্টিং অফ আইস ইজ এ কাইন্ড অফ ফিজিক্যাল সেন্স. why কৈ দিয়াচোন, why মেল্টিং অফ আইস, ওকে. আইস এটা মেল্ট হল, melting of ice is a physical sense, melting of ice is a physical sense. কিয়নো after melting it gives water, melting of ice, after melting it gives water which can again be converted into ice by reducing its temperature, okay.
Okay, ठीक है. This is reversible. And ketiaba somehow chemical changes are also reversible, but rarely reversible hoy. It is okay. ठीक है. So this is देखो अभी तो बरफर पूरा पानी हुआ, melting of ice, then बिस्कुट एटाक भांगी दिया, breaking a cookie into pieces. Okay, then sugar, addition of sugar into water. This is also a reversible process. Process. By using some methods we can regain the sugars from the solution. Okay, then peeling a lemon. Okay, peeling a lemon. Then chemical senses is chemical sense kiba eta bostu khorit jui logai dia, then milk to yogurt, then rusting a iron nail, rust in a iron nail. Okay, ঠিক আছে. Now let's talk about chemical reaction. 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 Okay, so chemical reaction likhi jaba mor logot, write with me. Chemical reaction. What is chemical reaction? Chemical reaction mainly describe about a chemical change. Chemical reaction mainly describe about a chemical change in matter. Chemical change in matter where reactants bracket में लिखो the substitute or the substance participating in the process where reactants break down to give and arranges and rearrange their bonds, to form a new substance called product. Okay, so chemical reaction mainly describes about a chemical change in matter. Okay, where reactant means the substance participating in the process break down and rearrange their bonds to form a new substance called product. Okay, called product. Okay, now look at the board. We have AB plus C. And this will give us AC plus B. Don't go with the type of chemical reaction because ami type to ki ami najanu. Don't go with the type. Ami najanu je type to ki hoy. But now look at this. Okay, those first thing
যিবিলাকে পাৰ্টিচিপেট কৰিছিল ৰিলেশ্যনত, those participating substances, those participating substances are called কি বুলি কোৱা হয় ইহঁতক? Those participating substances are called reactants. অৰ্থাৎ they are participating in a reaction, that's why they are called reactants. Okay, now those new thing, these new substances that are produced because of a chemical reaction, are called কি বুলি কয় ইহঁতক? are called products. Okay, these new substances, এই নতুন substances খিনি, these new substances that are produced because of a chemical reaction are called products. Products are new substances. Products are new. Their features are new. So they have different features. Okay, ঠিক আছে. Okay, তাৰ আকৌ বুজি পোৱা নাই, ইউটিউবত কমেন্ট আহিছে, এইটো স্যাৰ একো বুজি পোৱা নাই. Okay, sir, what will happen if we left milk at room temperature? Okay, what will happen if we left milk at room temperature? কিছু সময় পিছত ধৰি লোৱা কিমান সময়লৈকে থোৱা হেতুৰ ওপৰত নিৰ্ভৰ কৰিব. যদি কম সময়লৈকে থোৱা তেতিয়া হলেতো তাৰ লগত একো তেনেকুৱা চেঞ্জ নহয়, বাট যদি বেছি সময় থোৱা, কাৰণ তুমি ৰুম টেম্পাৰেচাৰত থলেও তাত ধৰি লোৱা সেই ৰুমটোত এনভাইৰনমেন্টত এটমস্ফিয়াৰত এনেকুৱা ধৰণৰ কিছুমান বস্তু থাকিব যিবিলাক বস্তুই তাক এফেক্ট কৰিব. সো টাইমৰ ওপৰত এটো ডিপেন্ড কৰিব. মেল্টিং কেন্ডেল ইজ ফিজিক্যাল চেঞ্জ অর কেমিক্যাল চেঞ্জ? মেল্টিং কেন্ডেলটো এটা ফিজিক্যাল চেঞ্জ হয়, কাৰণ তাক আকৌ গৰম কৰি পিনে আমি কি তাক ঠাসাত ভৰাই পিনে আকৌ কেন্ডেল বনাব পাৰো. ওকে, তো ঠিক আছে, এইখিনি বুজি পালা. তো কেনেকে আমি এটা কেমিক্যাল ৰিঅ্যাকশন হোৱা বুলি অবজাৰ্ভ কৰিব পাৰো? হাউ উই ক্যান অবজাৰ্ভ if there is a chemical reaction or not? তো আমাৰ প্ৰথমতে কি হ'ব? চেঞ্জ ইন ষ্টেট. ফাৰ্স্ট আমি পাম চেঞ্জ ইন ষ্টেট. তো চেঞ্জ ইন ষ্টেটৰ এটা এক্সাম্পল তোমালোকে গম পোৱা যে H2 গ্যাস আৰু O2 গ্যাস, দুটা গ্যাস লগ হৈ লিকুইড বনায়. তো এইটো আমি গম পাম যে স্যাৰ এইটো এটা আমাৰ চেঞ্জ ইন ষ্টেট হৈছে. ওকে, তো এনেকে আমাৰ চেঞ্জ ইন ষ্টেট হৈছে. তো এইটো আমি গম পাম. দেন আমি কেনেকে গম পাম? যদি গম পাও যে চেঞ্জ ইন কালাৰ চেঞ্জ হৈছে, তো তেতিয়া গম পাম যে দেয়াৰ ইজ এ কেমিক্যাল ৰিঅ্যাকশন বা কেমিক্যাল ৰিঅ্যাকশন এটা হোৱাৰ চান্স আছে. ওকে, দেন ফৰ্মেশন অফ এ গ্যাস. যেতিয়া গ্যাস ফৰ্মেশন হ'ব, যদি আমি ফৰ্মেশন অফ এ গ্যাসত যদি চাও, যদি আমি কি হয় মিথেনক যদি পঢ়ো আমি, এইটো কি হয়, এইটো ব্যালেন্স হৈ থকা নাই. ঠিক আছে, তো মই জাস্ট তোমালোকক কৈ আছো, ব্যালেন্সিংৰ পিছত আমি সববিলাক ব্যালেন্স কৰিম. যেতিয়া আমি CH4 প্লাস O2 কৰো, তাৰ এটা গ্যাস ওলাই যোনটোক আমি কাৰ্বন ডাই অক্সাইড বুলি কওঁ. অৰ্থাৎ আমি এনেকৈ লিখিব পাৰো, বাৰ্নিং মিথেন gives
CO2 তো ইয়াতে এটা কেমিক্যাল ৰিঅ্যাকশন হোৱা বুলি আমি গম পাওঁ ঠিক আছে আমি ইয়াতে দেন চেঞ্জ ইন টেম্পারেচার ক্যান্ডেল ডালত দুটা বস্তু থাকে ৰবা 2 সেকেন্ড ক্যান্ডেল ডালত দুটা বস্তু থাকে এটাটো হেই কিখিনি হেই মমখিনি ন আৰু এটা ভিতৰৰ আমাৰ যোনটো কটন থাকে যোনটো কটনৰ খুঁটা থাকে কটনৰ খুঁটাটোক তো আমি ঘূৰাই আনিব নোৱাৰো বাট মমখিনি যোনখিনি আমাৰ মম আছে হা যোনখিনি আমাৰ মম আছে সেইখিনি ঘূৰাই আনিব পৰা যায় ঠিক আছে আৰু চেঞ্জ ইন টেম্পারেচার water in quicklime চেঞ্জ ইন টেম্পারেচাৰৰ লগে লগে টেম্পারেচার বাঢ়ি যায় ঠিক আছে water in quicklime লগে লগে টেম্পারেচার বাঢ়ি যায় ওকে ঠিক আছে সকলো ক্লিয়ার হয়নে এতিয়া তোমালোকৰ কিতাপৰ এটা আছে বাৰ্নিং ম্যাগনেসিয়াম ক্যান্ডেল বাৰ্ন কৰাৰ স্যার এটা কথা কম নেকি কোৱাচোন নিশান্ত দাস তোমাক ফলো কৰা আছে ইয়াতে চোন বেলেগ গেমে চলি আছে প্লিজ এক্সপ্লেইন এগেইন can you please repeat a quick about chemical reaction can you explain what is balance reaction মৃন্ময় দেৱ balance reaction পঢ়োৱাৰ কাৰণে প্ৰথমতে law of conservation of mass পঢ়াব লাগিব ওকে মাছ পঢ়াব লাগিব ওকে মই কেমিক্যাল ৰিঅ্যাকশনটো আকৌ এবাৰ বুজাই দিছো মই ঠিক আছে তো কেমিক্যাল ৰিঅ্যাকশন তো প্ৰথমতে প্ৰথমৰ পৰা বুজাও তো there are two kind of changes with matter first one is the physical change where the change is related to shape size etc this is called what physical change okay but the changes that are related to the composition and molecular arrangement they are called chemical changes so chemical reaction so ami yate eta paper or example loisilu if we cut a paper into two halves then this is the physical change because this is reversible and temporary but if we burn the paper then we will get some ash okay this is chemical change so burning सर मैं सेकंड ईयर का स्टूडेंट हूँ अभी मेरा बोर्ड का रिजल्ट आया और 81% आया बढ़िया अरे बढ़िया राहुल हके কৈছে যে স্যার আপোনাৰ ৰিঅ্যাকশনটো ভুল হৈছে মই বাৰ বাৰ কৈছো হেতু মই ব্যালেন্স কৰি দিয়া নাই বিকজ মই ব্যালেন্সিং শিকুৱাই নাই অলপটো ধৈৰ্য ধৰিব লাগিব ঠিক আছে তাৰ পিছত চোৱা যে কেমিক্যাল চেঞ্জ এনেকুৱা এটা বস্তু কেমিক্যাল চেঞ্জত আমি বাৰ্ন কৰি দিলো তাক এছ পালো আমি এটো এটা কেমিক্যাল চেঞ্জ হয় তো এটো মানে ৰিভাৰ্সিবল নহয় তেনেকুৱা ধৰণে ৰিভাৰ্সিবল নহয় বাট কিছুমান ক্ষেত্ৰত হয়ই physical changes chemical changes খিনি পঢ়ি ললা স্যার বুজিছো ওকে অঙ্কুর ঠিক আছে তো chemical reaction মানে কি এতিয়া তোমালোকে এনেকে লিখিব পাৰা যে chemical reaction is nothing but it describes about a chemical change in matter where reactants are what reactants are those substances participating in the process from the initial stage jibilake participating process how peeling of a lemon is physical change because tak ako logai lobo peeling of a lemon ako logai thole moi keneke peel kora dekhaisu tumi sobitur logot joa no slice kora dekhaisu eneke gol ke david to yak ako logai tenekoi kori thobo pari thik kagoj khon jora logor dekha teke kori thakibo pari shape to size to maintain kori thakibo pari tar thik ase तो हे कारण এটা फिजिकल चेंज হয় ये रिवर्सिबल হয় ओके सर मैं समझ गया ओके तो याते इन ए केमिकल रिएक्शन रिएक्टेंट्स दोस पार्टी हीट प्रोड्यूस्ड और नॉट एक्सोथर्मिक एंडोथर्मिक सब बस्तु শিকাইছো তো তার পিছত दोस এইবিলাক টাইপস অফ ৰিएक्शनত পৰে আদানা দা এন্ডোথর্মিক सर बिस्कुट केनेके फिजिकल चेंज হয় बिस्कुटটো ভাঙি দিয়াৰ লগে লগে তিনিটা টুকুৰত ভাঙি দিলা আকৌ তা কানি পিনে এখন প্লেটত থৈ লগ লগাই চাবাচোন আগৰ দৰে দেখা হয় মাঝে মাঝে চিন থাকে বাৰু ঠিক আছে তো কেমিক্যাল চেঞ্জ যেতিয়া এটা মেটাৰত হয় মই এটো কোৱা নাই মই এটো কেৱল খসা হৈছে নেকি আপোনাক আৰে ঠিক আছে ন ৰাহুল তোমাৰটো হৈছে তোমাৰটো নিশ্চয়কৈ হৈছে ৰাহুলে কি লিখিছে ৰাহুলে মই যোনটো এটো লিখিছো এটো হি লিখিছে তাৰ হৈছে
ঠিক আছে মই আকৌ এবাৰ ভালদৰে লিখি দিলো নহলে মানে কি এটো এটা ব্যালেন্স ৰিঅ্যাকশন হয় ইয়াতে H দুটা আছে ইয়াতে দুটা আছে O দুটা আছিল ইপিনে আমি দিয়াৰ লগে লগে H চাৰিটা হৈ গল বাস খতম ঠিক আছে ওকে খুশ তো এটা ৰিঅ্যাক্টেন্স মানে কি ডাঙৰ কথাটো স্যাৰ ৰিঅ্যাক্টেন্স মানে কি ৰিঅ্যাক্টেন্স are those products যিবিলাক প্ৰডাক্টে initially they to take part in a chemical reaction their properties are very different from the product but when a chemical reaction happens then the bond of reactants the chemical bonds of reactants or the molecules of reactants got rearranged and they form a new substance that is called product sir now amak lage sir what is substance in a chemical reaction okay so moi tumalok kom je what is a substance in a chemical reaction ঠিক আছে what is a substance in a chemical reaction so substance মানে কি substance in a chemical reaction তো ধৰি লোৱা এইটো ৰিঅ্যাকশনে আকৌ লিখিলো 2H2 plus O2 ইয়াতে গ্যাস 2H2O ইয়াতে লিকুইড তো এইটো ধৰি লও মই A বুলি গলো এইটো ধৰি লও মই B বুলি গলো and this is C let us consider H2 as A O2 as B and H2O as C all A B C look at this all three that is A B C are called as substance মানে যদি সাধারণ কথাত কো substance মানে বস্তু আমি কি একো গম নাপাওতে আমি গম পাইছিলো যে এইটো কিবা এটা বস্তু এইটো এটা গ্যাস নে এইটো এটা সলিড নে এইটো এটা লিকুইড এইবিলাক ৰিঅ্যাকশন মুখস্থ কৰিব লাগিব নেকি মনত থাকি যাব ওকে তো এইটো এটা সলিড নে এইটো এটা গ্যাস নে এইটো এটা লিকুইড এই কথাবিলাক জানাৰ আগতে আমি কৈছিলো যে দিস ইজ এ ম্যাটাৰ আৰু ম্যাটাৰ মিন্স substance matter মানে matter আৰু substance প্ৰায় এটাই কথা যে বস্তু আৰু মানে পদাৰ্থ ওকে ঠিক আছে তো কেমিক্যাল ৰিঅ্যাকশন তোমালোকে বুজি পালা যদি মই কও A B plus C is equal to মানে এইটোৰ পৰা এটা কেমিক্যাল ৰিঅ্যাকশন হৈ পিনি AC plus B হল তো আমাৰ এইটো সাইড মোৰ হাত দুখন চাবা this is my left hand this is my right hand so this is my left hand side so this is my left hand side okay this is my left hand side okay so this is my left hand side LHS and this is my right hand side this is my right hand side so this is all okay so ami gom palu je reactants are written in LHS left hand side of a chemical reaction and products are always written in the right hand side of a chemical reaction sir eto displacement reaction ne aye displace hoise ne nai displace hoise to displacement reaction ek big displace kori C boise to displacement reaction hoy ঠিক আছে okay ইয়ালৈকে ক্লিয়াৰ আছে তো we were learning about burning of magnesium তাৰ কনসেপ্ট বুজি পাও কিন্তু এটা প্ৰবলেম আছে যে মই লিখিব নোৱাৰো we will discuss about answer writing also so burning of magnesium ribbon so these are the apparatus বিলাক কি আছে apparatus বিলাক আছে burner means this is এটো এটা চুলা হয় এটো এটা burner means চুলা হয় এটো এটা ইয়াৰ মাজেৰে LPG আহে ই লম্বা ফ্লেম মানে লং ফ্লেম প্ৰডিউস কৰে
Then we have tong. Tong মানে কি যেতিয়া আমি ল্যাবত কাম কৰো tong ইউজ কৰা হয় tong মানে চেপেনা চেপি যে ধৰে এনেকে tong ইউজ কৰা হয় তাৰ ইউৰ এক্সপ্লেনেশন ওয়ান্ডারফুল ধন্যবাদ তো ম্যাগনেসিয়াম রিবন আমার হাতত ম্যাগনেসিয়াম রিবন আছে তো ম্যাগনেসিয়াম রিবন বিফোর বার্নিং এ ম্যাগনেসিয়াম রিবন we have to scratch it with sandpaper to make it clean to make it clean from MgO ই কি হয় ই এরোবিক অক্সিজেনৰ লগত লগ হয় ম্যাগনেসিয়ামে এরোবিক অক্সিজেনৰ লগত যেতিয়া লগ হয় তেতিয়া তাৰ ওপৰত এটা লেয়াৰ পৰে MgO লেয়াৰ এটা পৰে তো MgO লেয়াৰ টু গুছাবলে তাক স্যান্ডপেপাৰেৰে কি কৰি লোৱা হয় স্যান্ডপেপাৰেৰে বিফোৰ বাৰ্নিং দ্য ম্যাগনেসিয়াম ৰিবন we have to scratch it with sandpaper okay then তলত watch glass থাকিব আমি দেখা পাম after burning the magnesium ribbon we will get some powder white powder this is called magnesium oxide powder and the reaction will be Mg magnesium আছিল আমাৰ তাতে plus O2 oxygen burning means oxygen okay কারণ অক্সিজেনৰ সহায়ত পুরা হয় অক্সিজেনৰ উপস্থিতিত পুরা হয় বা in presence of oxygen then we will get MgO magnesium oxide তো ইয়াতে দুটা আছে 2 কৰি দিলো ইয়াতে আগত 2 কৰি দিলো 2Mg plus O2 is equal to 2MgO okay this is the reaction for this experiment এইটো এক্সপেৰিমেন্টৰ কাৰণে এইটো ৰিঅ্যাকশন হয় ওকে to burn nicely actually I don't understand Nepali okay এটা মই নেপালীত এক্সপ্লেইন কৰিম নেকি এটা নেপালীত এক্সপ্লেইন কৰি দিম নেকি ওকে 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 ঠিক আছে ইয়ালৈকে সকলোৱে বুজি আছা কোনি মানে কোন আছানো নেপালী কোৱা কোন আছা এবাৰ জনোৱাচোন মোক নেপালী কোৱা কোন আছা তাৰ আৰু এবাৰ বুজাই দিও কোনটো বুজাই দিব লাগে এবাৰ কৈ দিয়া মই তেতিয়ালৈকে ডাউটস খিনি যদি ডাউটস আছে প্লিজ আৰু এবাৰ বুজাই দিও we can know that substance is gas liquid or solid Assamese समझ नहीं आता है हिंदी में एक्सप्लेन करिए सर যদি আমি ক্লেপৰ এটা ভাঙি গ্লু কৰি দিও দেন হেতু কি সেন্স ফিজিক্যাল সেন্স एक्सप्लेन इट अगेन सर ओके ठीक है सर नेपाली से नहीं बोल रहा है रे आई एम नेपाली तो कि मैं नेपाली जानू एटू की बुली कय नेपालीत सर एटू এটা বহুত অতি ধুনিয়া কম্বিনেশন ৰিঅ্যাকশনৰ উদাহৰণ তো ঠিক আছে তুমি যেটো কম্বিনেশন ৰিঅ্যাকশন বুলি কলা মই এটো আৰু এটা ৰিঅ্যাকশন বুলি কম এইটো এটা অক্সিডেশন ৰিঅ্যাকশন হয়নে নাই চোৱাচোন এইটো এটা অক্সিডেশন ৰিঅ্যাকশন হয়নে নাই ঠিক আছে বাৰু কম্বিনেশন হয় মানে মই মানি ললো দুটা লগ হয় এটা হৈছে এটা এটা অক্সিডেশন হয়নে নাই মানে জুনে কৈছা মানে হেইজনক কৈছো তোমাৰ কাৰণে এটো এটা চকলেট কোৱেশ্চন সবৰে কাৰণে নহয় যেটো মই পঢ়ুৱাই নাই বাট জুনে কৈছা তাৰ কাৰণে এটো এটা চকলেট কোৱেশ্চন ओके पकड़ा गया नेपाली नहीं है मलाई नेपाली आउसा ओके मो नेपाली जानता दछु burning of magnesium to sir okay तो আমি ম্যাগনেসিয়ামৰ ফিটা এডল ললো ম্যাগনেসিয়াম রিবন ললো তাক আমি জুইত জ্বলাই দিলো after burning we will get some white powder like substances from the ash of মানে এইটো এটা এইটো ash হয় এইটো কি হয় এইটো ash হয় ম্যাগনেসিয়াম রিবনৰ এইটো এটা ash হয় তো এই এছটো হোয়াইট কালাৰৰ হয় আৰু এইটো ম্যাগনেসিয়াম অক্সাইড হয় অংকুৰ হৈ কি কৈছে স্যার ওকে স্যার ইট ইজ রিডাকশন ও
অক্সিডেশন এন্ড কম্বিনেশন ৰিয়েকচন মানে এটো ৰিডাকশন নেকি ৰিডাকশন মানে অক্সিজেন ওলাই যোৱা হাইড্ৰোজেন খুমোৱা অক্সিডেশন মানে অক্সিজেন আহা হাইড্ৰোজেন ওলাই যোৱা বা হাইড্ৰোজেন ওলাই যোৱা ওকে ঠিক আছে দেন এডিশন অফ সালফিউরিক এসিড মানে কি সালফিউরিক এসিড মানে হৈছে তোমালোকে লিখি লব পাৰা তোমালোকে সালফিউরিক এসিড হৈছে সালফিউরিক এসিড মানে হৈছে H2SO4 এটু কেনেকে হল নুহুদিবা এটু কেমিক্যাল তার কম্পোজিশন হয় H2SO4 and zinc কি জিংকৰ সংকেতটো কোনটো আছিল জিংক আছিল Zn এটু এটা কেমিক্যাল ৰিয়েকচন হয় যত আমি এটা গ্লাস টিউবৰ ভিতৰত অলপমান সালফিউরিক এসিড লৈ জিংক গ্ৰেনিউলস তাত পেলাই দিও দিয়াৰ পিছত আমাৰ হাতত এটা ৰিয়েকচন থাকে সেই ৰিয়েকচনটো হয় জিংক প্লাস H2SO4 আমি কি পাম ZnSO4 plus H2 gas এই বস্তুখিনি আমি কিহত পাম এই বস্তুখিনি পাম এইটোত ওকে ঠিক আছে so when we take some dilute sulfuric acid in a glass tube and put some zinc granules into the glass tube then we will get zinc sulfate and hydrogen gas will be released from this pipe hydrogen gas will be released from this pipe aru the sound when the gas passes from a burning candle then the candle sounds like pop because zinc is more reactive than hydrogen. Vidyan Bora has already answered it because zinc is more reactive than hydrogen. Etia keneke gom pam magnesium ribbon is burned without cleaning when we what will be the difference baki ekো না থাকে ক্লিনিং কৰি মানে জ্বলালে ডাইরেক্ট ম্যাগনেসিয়াম তো জ্বলিব নহলে তার উপৰত আকো অক্সিজেন দিলে কি মানে কি হ'ব জানা নাই কি জ্বলিবৰ কাৰণে বেছি সময় লগাব আৰু লগতে তাৰ কেমিক্যাল কম্পোজিশনত চেঞ্জ আহিব ঠিক আছে এটো বুজি পালা এই মানে এইবিলাক এক্সাম্পল অফ কেমিক্যাল ৰিঅ্যাকশনস বৰ্তমানৰ কাৰণে এক্সাম্পল অফ কেমিক্যাল ৰিঅ্যাকশন দেন আমি পাম the lead nitrate solution lead nitrate কেনেকুৱা দেখিবলৈ lead মানে কি lead মানে Pb আৰু lead nitrate Pb nitrate lead nitrate মানে PbNO3 whole to lead nitrate আৰু potassium iodide মানে কি potassium iodide তো potassium iodide মানে হৈছে Ki তো এই দুটা বস্তু potassium iodide solution when we mix potassium iodide solution with lead nitrate solution then we get potassium nitrate solution and lead iodide as precipitate yellow color precipitate lead iodide yellow color lead iodide precipitate IOC Sharma your doubt is very genuine why lead is written as Pb because the original name of lead is derived from plumbium that's why the lead is written as Pb okay lead is written as Pb কি হয় আমি যেতিয়া potassium iodide solution এটা lead nitrate solutionৰ লগত mix কৰো then we will get potassium iodide solution এটো আমি aqueous solutionৰ লগত যেতিয়া mix কৰিম অৰ্থাৎ solution থাকিলে AQ দিব লাগে state to AQ হয় তাৰ aqueous ঠিক আছে Pb equal to lead nitrate নহয় Pb মানে lead আৰু nitrateৰ কাৰণে NO3 আৰু leadৰ যেহেতু তাৰ ওপৰত চাৰ্জ থাকে সেই কাৰণে 2 চাৰ্জ তাৰ কাৰণে আহিছে ওকে দেন yellow কালাৰৰ lead iodide precipitate পৰে lead iodide yellow কালাৰৰ precipitate পৰে ওকে lead iodide or yellow কালাৰৰ precipitate পৰে আৰু potassium nitrate solution অৰ্থাৎ KNO3 ওকে KNO3 কি কৰা হয় KNO3 মানে potassium nitrate মানে KNO3 আৰু lead iodide অৰ্থাৎ PbI2 কি পৰে precipitate পৰে
অৰ্থাৎ তলত পৰে গেট পৰে আয়োডাইড স্মল নে ক্যাপিটেল আয়োডাইড স্মল এটো নোমেনক্লেচাৰত পাবা স্যাৰ আমি নোটস পাম নে নিশ্চয় কি পাবা কিয় নোপোৱা নোটস স্যার সিম্পল ল্যাঙ্গুয়েজত বুজাওকচোন কেমিক্যাল রিঅ্যাকশন মানে ডাইলিউট মানে কি আছিল ইয়েস স্যার ডাইলিউট মানে এটা ডাইলিউট মানে কি আছিল মই বুজাই দি আছো ৰবা দুটা বস্তু থাকে এটা ডাইলিউট আৰু এটা কনসেন্ট্রেটেড ডাইলিউট মানে কি একদম সাধারণ ভাষাত যদি আমি কও ডাইলিউট মানে কি ধৰি লোৱা তোমাক মই 10 ml লাইম জুইচ দিছো 10 ml লাইম জুইচ দিছো ইন 1 liter water then again মই তোমাক 10 ml লাইম জুইচ দিছো 10 ml লাইম জুইচ দিছো ইন 100 ml water সাবাদে এটাত 1 লিটার এটাত 100 ml 100 ml এটাত 1 লিটার কোনটো বেশি টেঙা হ'ব কোনটো বেশি টেঙা হ'ব which juice will be more sour কোনটো বেশি টেঙা হ'ব স্যার রিয়েল নেম কে রিয়েল নেম পটাশিয়াম ওকে কোনটো বেশি টেঙা হ'ব মই যদি কও ইয়াতে মই যদি কও এ আৰু বি তাৰ পিছত যদি মই এটা তোমালোকৰ মাজত পোল যদি পাতি দিও মই তোমালোকৰ মাজত যদি এটা পোল পাতি দিও তেতিয়ালে কোনটো বেশি টেঙা হ'ব A or B second first নহয় A or B আৰু where can I get DPP যেতিয়া DPP দিম তেতিয়া পাই যাবা তলত DPP সেকশন এটা থাকে ক্লাছটো শেষ হোৱাৰ পিছত A or B কোনটো বেছি সাৰ হ'ব টেঙা কোনটো হ'ব A or B ওকে বেশি টেঙা হ'ব B and আমি চাই লম বিত 77% শুদ্ধ উত্তৰ দিছে যে বি বেশি টেঙা হ'ব এই যে বেশি টেঙা কিয় হ'ল what did you write in potassium iodine নহয় potassium iodide KI ওকে ঠিক আছে তো এই যে বেশি টেঙা হল এটো কিয় বেশি টেঙা হল why it is more sour because ইয়াৰে যিমান ভলিউম কম আছে ভলিউমত ডিস্ট্রিবিউশন তো বেশি হৈ আছে ঠিক তেনে দৰে আমি যে কও জার ইয়েস মানে ধৰি লোৱা এতিয়া ডাইলিউট মানে কি তাৰ গুণটো কমাই নিয়া হৈছে ওকে কমাই নিয়া হৈছে ঠিক আছে দেন আমি কেমিক্যাল ইকুয়েশন মানে কি বুজিম এতিয়া আমি গম পালো কেমিক্যাল রিঅ্যাকশন কি আমি গম পালো এতিয়া বুজিম কেমিক্যাল মানে তোমাৰ কেমিক্যাল ইকুয়েশন কি কেমিক্যাল ইকুয়েশন মানে শর্ট হ্যান্ড ওয়ে টু ডিসক্রাইব এ রিঅ্যাকশন আমি এনেকে লিখিব লাগিল হয় নহলে যে আমি নহলে এনেকে লিখিব লাগিল হয় যে হাইড্রোজেন gas and oxygen gas can combinedly form H2O এটো এটা কেমিক্যাল রিঅ্যাকশন আমি এনেকে লিখিব লাগিল হয় কিন্তু কেমিক্যাল ইকুয়েশনে আমাক ইমান সহজ কৰি দিছে যে আমি জাস্ট লিখিব পাৰো যে হাইড্রোজেন গ্যাস অর্থাৎ H2 গ্যাস ভিতৰত জি আমি এটা দিম দেন অক্সিজেন গ্যাস অর্থাৎ O2 গ্যাস এইবিলাক 2 বুলি লিখে গ্যাসত বিকজ অক্সিজেন হাইড্রোজেন নাইট্রোজেন এইবিলাক ডায়াটমিক হয় কম্বাইনলি ফর্ম H2O বুলি নেলিখে বাৰু ইয়াতে ওয়াটার লিখিলে হয় কম্বাইনলি ফর্ম ওয়াটার তো ইয়াতে জাস্ট এনেকে লিখি দিম যে ওয়াটার H2OL ইয়াতে 2 দিম বাস হৈ গল খেলা খতম পটাশিয়ামৰ লেটিন নাম কেলিয়াম সেইকাৰণে Ki লিখে সেইকাৰণে K লিখে সরি
হল তো বাকি একো নহয় কেমিক্যাল ইকুয়েশন মানে কেমিক্যাল ৰিঅ্যাকশন বিলাকৰ লিখা এটা শর্ট হ্যান্ড ওয়ে হয় জি মানে গ্যাস ইয়েস জি মানে গ্যাস কলোচোন হাইড্রোজেন গ্যাস ইয়াতে লিখাই আছে হাইড্রোজেন গ্যাস মানে গ্যাসিয়াস ফর্মত আছে তাতে ইয়েস তো এতিয়া এই কারণে ইউ আর ভেরি চালাক ব্রো তো এই কারণে আমি কেমিক্যাল ইকুয়েশন ব্যবহার করো বাকি একো আমার কারণ নাই আমি পাও কেমিক্যাল ইকুয়েশনত পাও ৰিঅ্যাক্টেন্টস আৰু প্ৰডাক্টস বুলি পাও সাবস্টেন্স দ্যাট টেক পার্ট ইন এ কেমিক্যাল ৰিঅ্যাকশন মই তোমালোকক কলো এল মানে লিকুইড আৰু দে আর অলওয়েজ reactant are always in LHS of a chemical equation. Eta equationot iya khoday LHS ot likha hoy and the products are new substances formed as a result of chemical reaction. They are written in RHS of a chemical equation okay tar chemical equation or balancing ঠিক আছে okay তো প্রোডাক্টস আৰু ৰিঅ্যাকশন দুটা বস্তু থাকে আমাৰ এলএইচএস ত যোনটো বস্তু থাকে মই এনেকে লিখি আছো মোৰ এলএইচএস ত আছে তোমালোকে বহিত লিখি আছে তোমালোকৰ এলএইচএস ত থাকিব এলএইচএস মানে লেফট হ্যান্ড সাইডত যোনটো বস্তু থাকে দিস আর ৰিঅ্যাক্টেন্টস আৰু এই বস্তুটো ৰাইট হ্যান্ড সাইডত থকা বস্তুটো প্ৰডাক্ট হয় মাজত এডাল কাৰ্ড চিন থাকে মাজত এডাল এৰো থাকে টু ডেসক্রাইব ইটস ডাইরেকশন টু ডেসক্রাইব কৰাৰ কাৰণে Direction to describe kore orthat direction to ki reactants to products from reactants to products this is the direction to describe korar karone ami ki thake amar hatot edal arrow thake ba edal car sign thake okay clear thik ase clear hol now moving to word equation so we know chemical equations are the shortened way to describe adnai koise exothermic endothermic কেতিয়া বুজাবো টাইপস অফ ৰিঅ্যাকশন যেতে ডেসক্রাইব কৰিম তেতিয়া তো আমাৰ কি হয় কেমিক্যাল ৰিঅ্যাকশন তো হৈ গল তো কেমিক্যাল ইকুয়েশন বিলাক কি অৰ্থাৎ কেমিক্যাল ইকুয়েশনস are the shortened way to describe a chemical reaction we know that but what is the word equation is the simplest way to write a chemical reaction কেনেকে simplest way হয় simplest way আমাক ইয়াতে দিছে যে ম্যাগনেসিয়াম প্লাস অক্সিজেন ম্যাগনেসিয়াম আমি এনেকে লিখিব লাগিব জানিব লাগিব ম্যাগনেসিয়াম মানে Mg we should know about that যে অক্সিজেন মানে O2 and ম্যাগনেসিয়াম অক্সাইড মানে MgO কিন্তু আমি ধৰিলো পাহৰি গলো তো ম্যাগনেসিয়ামক কি বুলি কয় আমি পাহৰি গলো স্যার আজি তো ইমানে হ'ব না আজি ইয়াৰ পিছত স্কেলেটেল ৰিঅ্যাকশনটো হেক কৰি দিয়া হ'ব ওকে তো আমি তো পাহৰি গলো ম্যাগনেসিয়ামক যে Mg বুলি কয় ইজ ভেরি হার্ড ইন দোজ ডেজ যেতিয়া এইবিলাকৰ নাম উলোৱা নাছিল যেতিয়া এইবিলাকৰ নামটো কেনেকে লিখা হ'ব স্ট্যান্ডার্ড কোনো নিয়ম নাছিল ইন দোজ ডেজ there are no standard formulas there are no standard norms to write about MgO square আরে নহয় এটো ব্যালেন্স কৰা নাই অলপ ধৈৰ্য ধৰা So in those days যেতিয়া in ancient বুলি ক'ব পাৰা বা less development যেতিয়া আছিল সায়েন্সৰ তেতিয়া ম্যাগনেসিয়ামক যে Mg বুলি লিখিব মানে এটো এটা নিয়ম হে যে এটো এনেকে লিখিম আমি তেতিয়া মানুহ বিলাকে হেনেকে লিখিব পাৰা নাছিল সো word equations এটা এনেকুৱা বস্তু যত ওয়ার্ডৰ সহায়ত লিখা হয় যে ম্যাগনেসিয়াম লিখিব লাগে MAGNESIUM লিখিম অক্সিজেন OXYGEN লিখিম আৰু ম্যাগনেসিয়াম অক্সাইড লিখিম MAGNESIUM আৰু অক্সাইড ঠিক আছে so this is the simplest way to represent the chemical reaction using name of the substance involved instead of their chemical symbol তো chemical symbol use নকৰাকে তাৰ নামটো লিখিলেই কেৱল এটো হৈ যায় word equation
word equation কেৱল chemical নামটো লিখি দিলে word equation হৈ যায় that's why the equation is named as or called as word equation reactivity series to তোমালোকৰ 9 ৰ আছিল class 9 ত ওকে ঠিক আছে তেনেকৈ গম পাবা কোনটো কাটকে বেছি ৰিএক্টিভ তোতকে কম ৰিএক্টিভত পৰে সিলভাৰ গোল্ড প্লেটিনাম এইবিলাক সেই কাৰণে সেইবিলাকৰ অৰ্নামেন্টস বনোৱা হয় হিয়তে কম ৰিএক্টিভ কাৰণে তোমাৰ এনভায়ৰনমেন্টৰ লগত কমকে ৰিএকচন কমকে হয় ৰিএকচন simplest way to represent the chemical reaction আৰু word use কৰি by using the words of the substance okay ঠিক আছে then আমি পঢ়িম skeletal chemical equation পঢ়াৰ আগত আমি পঢ়িম skeletal chemical equation পঢ়াৰ আগত আমি পঢ়িম এটো তোমালোকে পাইছিলা law of conservation of mass মানে atoms cannot be created nor be destroyed তাৰ পৰা আমি গম পাও যে mass in a chemical reaction আমি এনেকে লিখিব পাৰিম যে in a chemical reaction mass cannot be created nor destroyed অৰ্থাৎ মাছটো একেই থাকিব লাগিব মানে total mass of reactants should be equal to total mass of product okay ঠিক আছে total mass of reactants should be equal to total mass of products আৰু reactants or mass to same হৈ থাকিব লাগিব মানে দুটাৰে total mass equal হৈ থাকিব লাগিব এতিয়া চোৱা total mass equal হৈ থাকিব লাগিব মই যদি কওঁ মই আগৰ এক্সাম্পলটো ল mg plus o2 mgO ইয়াতে চোৱা magnesium আছে এটা ইয়াতো magnesium আছে এটা অক্সিজেন আছে এটা কিন্তু ইয়াতে অক্সিজেন আছে দুটা ইয়াতে টোটাল এটম থাকিল তিনিটা সেই কাৰণে এটম বুলি কৈছো যে টোটাল এটম থাকিল তিনিটা এটম ম্যাগনেসিয়ামৰ এটা অক্সিজেনৰ দুটা কিন্তু ইয়াতে টোটাল এটম থাকিল দুটা তো সেই কাৰণে এটো ব্যালেন্স হৈ নাই এটো ব্যালেন্স নোহোৱা মানে এটা কি হয় ইকুয়েশন হয় ওকে ব্যালেন্স নোহোৱা এটা ইকুয়েশন হয় ঠিক আছে তো সেই কাৰণে ল অফ কনজারভেশন অফ মাস টু মানি চলিবৰ কাৰণে আমি ব্যালেন্স কৰো এতিয়া তাৰ আগৰটো বুজা নাই ৰবা 2 সেকেন্ড তো এতিয়া মই যদি কও যে স্কেলেটাল কেমিক্যাল রিঅ্যাকশন মানে কি রিপ্রেজেন্টেশন অফ কেমিক্যাল রিঅ্যাকশন ইউজিং chemical formula but not balanced balance নকৰাকে এইটো যে মই কলো এটো ব্যালেন্স হৈ থাকা নাই কাৰণ mg ইয়াতে এটা আছে ইয়াতে 2 টোটালত আমাৰ LHS ত টোটাল 3 এটমস আছে আৰু ইয়াতে ম্যাগনেসিয়াম এটা আৰু অক্সিজেন এটা আৰু ইয়াতে 2 এটমস আছে তো ই ব্যালেন্স হৈ থাকা নাই ইয়াত তোমালকে যদি এখন তোমালকে কি চোৱা পাল্লা এখনত চোৱা তেতিয়া হলে ই ব্যালেন্স হৈ থাকা নাই দেখিবা ইয়াতে তিনিটা আছে ইয়াতে দুটা আছে আমি কিবা কই মিলাব লাগিব আৰু সেই মিলোৱা প্ৰসেছটো এই ব্যালেন্সিংৰ প্ৰসেছ হয় একদম ইজি হয় মিলোৱা প্ৰসেছটো ব্যালেন্সিংৰ প্ৰসেছ হয় আৰু বহুত ইজি হয় ঠিক আছে তো আজিৰ কাৰণে তো তোমালোকৰ এইখিনি আছিল ব্যালেন্স কেমিক্যাল ইকুয়েশন উইথ ইটস টাইপ আমি নেক্সট ক্লাছত পঢ়িম বাট আজিৰ ক্লাসটো তোমালোকৰ লগত কৰি বহুত ভাল লাগিল কোনোবাই কৈছে কিবা এটা বুজি পোৱা নাই কোনটো বুজাই দিব লাগে কোনটো বুজি পোৱা নাই কোনটো বুজি পোৱা নাছিলা পেট্ৰল খিনি পুৰাটো কেমিক্যাল ৰিঅ্যাকশন হ'ব পেট্ৰল খিনি পুৰাটো কেমিক্যাল ৰিঅ্যাকশনে হ'ব ঠিক আছে পেট্ৰল খিনি পুৰাটো কেমিক্যাল ৰিঅ্যাকশনে হ'ব ওকে ঠিক আছে balancing equation to buzam next class of buzam how do we know which one is more reactive by following the reactivity table how to write normal equation in balance form accurately you have to study about the balancing processes okay a melting of candles physical sense then uporot to combustion hoye ase no are etu eta birat interesting hoy melting of candles
ভিতৰত তাৰ খুটা থাকে বাহিৰ পিনে তাৰ মম থাকে বেলেগ এক্সাম্পল দিব আপুনি যদি একে এক্সাম্পল দিয়ে মই কনফিউজ হৈ যাম একে এক্সাম্পল পুৰবি গগৈ একে এক্সাম্পল এই কাৰণে দিছো পুৰবি গগৈ এইটো এক্সাম্পল এই কাৰণে দিছো যাতে তোমালোকে এক্সাম্পল বিলাক ভালদৰে ৰিলেট কৰিব পাৰা মই যদি থপকে কিবা এটা বেলেগ ৰিঅ্যাকশন লিখি দিও মই যদি তোমাক সেপনিফিকেশন ৰিঅ্যাকশনটো লিখি দিও এতিয়া আৰু হেতু বুজাওতে মোৰ বেছি টাইম যাব ওকে ঠিক আছে তো এইখিনিয়ে আছিল আজিৰ কাৰণে কোনোবাই কৈছে স্কেলেটেল ৰিঅ্যাকশনটো বুজাই দিব স্কেলেটেলটো আকৌ এবাৰ বুজাই দিব পাৰিবনে স্যাৰ নিশ্চয়কৈ পাৰিম স্কেলেটেল বুজাৰ আগত আমি বুজিব লাগিব what is law of conservation of mass according to law of conservation of mass atoms can't be created nor be destroyed atomok ami create koribo nuaro ba destroy koribo nuaro in a chemical reaction the number of atom in both sides should be same number of atom kihot same hobo lagibo total number of atom same hobo lagibo aru for the particular element ধৰিলোৱা ইয়াতে mg যদি এটা আছে ইয়াতো এটা থাকিব লাগিব দুটা থাকিলে এইপিনে আমি দুটা কৰিব লাগিব তো ঠিক তেনেদৰে এই বান্দৰে পিঠা ভগৱাৰ দৰে যোনটো খেলা যে এইপিনে একামুৰ মাৰো সেইপিনে একামুৰ মাৰো ঠিক তেনেদৰে কৰা খেলাটোৱে হৈছে ব্যালেন্সিং আৰু উইদাউট ব্যালেন্সিং যিবিলাক ইকুৱেচন লিখা হয় সেইবিলাকক কোৱা হয় উইদাউট ব্যালেন্সিং যিবিলাক ইকুৱেচন লিখা হয় সেইবিলাকক কোৱা হয় স্কেলেটেল কেমিক্যাল ইকুৱেচন ওকে okay skeletal chemical equation ঠিক আছে changes in matter to কৰবক লাগে বুলি কৈছে তো physical change chemical change দুটা থাকে physical changes are those changes যিবিলাকক আমি ৰিভাৰ্স প্ৰায় ভাগকে বুলি কৈছো দে প্ৰায় ভাগকে ৰিভাৰ্স কৰিব পাৰো and these are temporary changes okay like change in shape size etc but chemical changes deals with the composition and molecular arrangement of elements or atoms ঠিক আছে okay sir word equation বুজা নাই মানে word equation মানে হৈছে wordত লিখিছো word equation বুজা নাই 2 সেকেন্ড word equation বুজা নাই okay তো word equation কিয় বুজা নাই মই ধৰিলোৱা তুমি এতিয়া বেলেগ মোক উদাহৰণ দিব দিছা মই তোমালোকক যদি এটা বেলেগ উদাহৰণ দিও মই তোমালোকক আকৌ এটা বস্তুৰ উদাহৰণ দিও যদি word equation মানে মই তোমালোকক কৈ আছো ৰবা 2 সেকেন্ড তো ইয়াতে ম্যাগনেসিয়াম তো ডাইরেক্ট ওয়ার্ড এদি লিখিছে তাক mg বুলি লিখা নাই অক্সিজেন তো অক্সিজেন বুলি লিখিছে O2 বুলি লিখা নাই তো সেই কারণে যেহেতু রিপ্রেজেন্টেশন তো ওয়ার্ডৰ থ্ৰুৰে হৈছে তো সেই কারণে ইয়াৰ নাম ওয়ার্ড ইকুয়েশন হয় ওকে গেট ইট Thank you everyone for attending the class. ভাল লাগিল চাগে ভাল লাগিল যদি জনাবা অতি হুনকালে লগ পাম আকৌ নতুন ক্লাছত স্যার why to balance because why to balance স্যার open doubt section open কৰিলো তো স্যার why to balance কৰিব লাগে balance কিয় কৰিব লাগে balance কৰাৰ মেইন কাৰণ হল law of conservation of mass to আমি কি কৰিব লাগিব law of conservation of mass to আমি তাত কি কৰিব লাগিব law of conservation of mass to follow কৰিব লাগিব react কৰিবলৈ কেতিয়া বুজাব react কৰিবলৈ কেতিয়া বুজাব কি react কৰিবলৈ বুজাম এটো কবাচোন যদি পেট্ৰল পুৰাটো কেমিক্যাল ৰিঅ্যাকশন হয় তেন্তে প্ৰডাক্ট কি পাও কাৰ্বন ডাই অক্সাইড কাৰ্বন মনোক্সাইড এডিটৰ গ্যাস বিলাক প্ৰডাক্ট পাও ওকে তাৰ মাছটো পেট্ৰলৰ লগত একে নেকি তাৰ মাছটো পেট্ৰলৰ লগত মাছ মানে তাৰ এটমিক ওয়েট টু পেট্ৰলৰ লগত একে এটমিক ওয়েট তো মই কৈছনে এটমৰ যাব লাগিব নাম্বার অফ এটম তো একে থাকিব লাগিব ঠিক আছে মাছ যি কোনো প্ৰকাৰেৰে মাছ বিলাক কনভাৰ্ট হ'ব পাৰিব মাছ ক্ৰিয়েট বা ডেস্ট্ৰয় হ'ব নোৱাৰে মাছ হক এটম হক যেহেতু এটম ক্ৰিয়েট বা ডেস্ট্ৰয় নহয় ঠিক তেনেদৰে মাছও ক্ৰিয়েট বা ডেস্ট্ৰয় নহয় এনাৰ্জি ক্ৰিয়েট বা ডেস্ট্ৰয় নহয় এনাৰ্জি হৈ যায় হয়তো ঠিক আছে তো থ্যাংক ইউ এভরিওয়ান সকলোৰে চাগে ভাল লাগিল ক্লাসটো কৰি সকলোৱে চাগে বুজি পালা যদি কিবা বুজি পোৱা নাই আমি নেক্সট ক্লাছত আমি আকৌ গো থ্ৰু কৰিম এটোৰ মাধ্যমেৰে তো সকলোৱে ভালে থাকা সকলোৱে কুশলে থাকা অলপমান এইবিলাক ফালতু কথাবিলাক কমকে পাতিবা
ক্লাছৰ মাজত মই চাই থাকো মই আজিকালি কিয় নকওঁ ক্লাছৰ মাজত যাতা কথা পাতিলে কাৰণ মই সিদিনা কিবা এটা কৈ থাকোতে কোনোবাই কৈছে যে স্যাৰ আপুনি ফালতু কমেন্ট বিলাক ফালতু বুলি কৈছে দে আপুনি ফালতু কমেন্ট বিলাক বেছিকে পঢ়ি থাকে এই কাৰণে মোক মোৰ মাই পিডব্লিউত জয়েন হ'ব মানা কৰিছে এতিয়া চোৱাচোন কমেন্ট কৰিবা তোমালোকে লিখিবা মোক মই তাত যদি কিবা এনসাৰ এটা দিও এনসাৰ নিদিলেও প্ৰবলেম দিলেও কাৰোবাৰ মাকে আমাৰ পিডব্লিউত জয়েন কৰিব হাক দিয়ে তো প্ৰবলেমটো এনেকুৱা ধৰণৰ হৈ আছে তো সেই কাৰণে আজিৰ পৰা বা হিদিনাৰ পৰা মই নতুনকে মই ভাবিলো যে অকল পঢ়াম ক্লাছত আহি 2-4টা কিবা নরমাল আমি জোক কৰিম 2-4টা মোটিভেশনাল কথা কম কথা পাতিম কিন্তু মোৰ ক্লাছত মনত ৰাখিবা অলপমান নিজৰ লিহাজটো মেইনটেইন কৰিবা অলপমান নিজৰ ইজ্জতটো মেইনটেইন কৰিবা ঠিক আছে তো বাকি ইউটিউব ফ্যামিলি কি খবৰ স্যার ক্লাস 11 কেতিয়াৰ পৰা স্টার্ট হ'ব ক্লাস 11 টো উদয় বেটছত চাবা ওকে তো থ্যাংক ইউ এভরিওয়ান সকলোৱে ভালদৰে পঢ়ি থাকা সকলোৱে নিজৰ লক্ষ্যটো আগত ৰাখা লক্ষ্য আগত ৰাখি কাম কৰি যোৱা কেতিয়াও ষ্টপ নহবা কেতিয়াও থমকি নৰবা তেতিয়ালৈকে আমি সকলোৱে এনেকে তোমালোকৰ লগত লাগি থাকিম যেতিয়ালৈকে তোমালোকৰ এটা ভাল ৰিজাল্ট নাহে আৰু ভাল ৰিজাল্ট তাৰ ৰিঅ্যাকশন শিকাই দিব কেনেকৈ কৰে নিশ্চয় তাৰ মাস এনাৰ্জিলে কনভাৰ্ট হ'ব পাৰে নেকি E = mc² এটো পঢ়ি লবা ঠিক আছে কেনেকে কি কোৰ পৰা মাছৰ পৰা কেনেকে এনাৰ্জিলে কনভাৰ্ট হয় কি হয় সব বস্তু ঠিক আছে সব বস্তু আসলতে ইন্টাৰকানেক্টেড হয় কিছুমানৰ কাৰণে গোটেই ক্লাছটো বেয়া হৈ যায় একো নাই সেই মানুহবিলাককো আমি ভাল কৰিম সকলো আমাৰ ভাইটি ভন্টি সকলো মানুহক আমি ভাল কৰিম তো সকলোকে তেতিয়ালৈকে লগ পাম সকলোৱে ভালে থাকা পঢ়ি থাকা আগত লক্ষ্যটো লৈ থাকা আৰু তেতিয়ালৈ তোমালোকৰ মই ৰাজদা তোমালোকৰ লগত সদায় থিয় হৈ আছো দুটা তিনিটা বেয়া কমেন্ট দুটা তিনিটা বেয়া ভাষাই দুটা তিনিটা বেয়া তোমাৰ ফিডবেকে হয়তো যদি মোৰ পঢ়ুৱাত কিবা ফিডবেক লাগে তেতিয়ালৈ মই সকলোৰে পৰা লোৱাৰ কাৰণে ইজি আছো মই সকলোৰে পৰা ল'ব কাৰণে মই কি কৰিছো মানে ইচ্ছুক আছো কিন্তু যদি মোৰ তোমালোকে মোৰ কথা কিবা বেলেগ কোৱা মোক সেইবিলাকে একো এফেক্ট কৰিব নোৱাৰে কাৰণ বদনাম সদায় তাৰ হয় যাৰ নাম বেছি থাকে তো সেই মানে তোমালোকে হেতু কথা মনত ৰাখিবা চৰ্চা সদায় সমালোচনা সদায় তাৰ হয় যাৰ আলোচনা হয় পিঠিৰ পিছত যাৰ আলোচনা হয় পিছত তো সদায় হেনেকুৱা মানুহ হোৱা যে যাৰ part practicals also okay introduce some practicals okay ঠিক আছে তো আলোচনা সদায় তাৰ সমালোচনা সদায় তাৰ হয় যাৰ আলোচনা হয় বদনাম সদায় তাৰ হয় যাৰ ভাল নাম থাকে তো মানুহে তোমাৰ কাৰণে নিশ্চয়কে আলোচনা কৰিব লাগিব ঠিক আছে তো সকলোকে লগ পাম তেতিয়ালে ধন্যবাদ বাই বাই গুড নাইট